নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে ছেপ্তেম্বৰৰ মাহটো কেনেকুৱা যাব ক দ্বিতীয় ঘ এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে মিথুন ৰাখি এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনালোকৰ ৰাখিৰ অধিপতি বুধ গ্ৰহটো আৰম্ভণিতে ইয়াতে আছে আৰু ইয়াতেই গোটেইটো মাহ থাকিব ইয়াতে বুধ গ্ৰহটো বক্ৰী হৈ আছে আৰু ৰবি গ্ৰহটো ইয়াৰ পৰা সোতৰ তাৰিখে ইয়াতে আহি যাব বুধৰ স্থিতি যিহেতু ৰবিৰ সৈতে এটা মিত্ৰৰ সৈতে যিহেতু হৈ আছে বৰ্তমান সময়ছোৱা বেয়া নহয় কিন্তু বুধ গ্ৰহটোৰ ওপৰত শনি গ্ৰহটোৰ বক্ৰী শনি গ্ৰহটোৰ যিহেতু দৃষ্টি আছে আপোনালোকে এইখিনি সময়ছোৱাত কিছুমান স্বাস্থ্যজনিত প্ৰব্লেমৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব পেটৰ বিষ ভৰিৰ বিষ কঁকালৰ বিষ এইবিলাক ক্ষেত্ৰত সাৱধান হ'ব লাগিব বৃহস্পতিৰ ইয়াতে কোনো ধৰণৰ দৃষ্টি নাই কিন্তু আপোনালোকৰ শনি গ্ৰহটোৰ দৃষ্টি ৰোগৰ স্থানত আছে চ' আপোনালোকৰ বিষজনিত যিবিলাক বেমাৰ হয় বা পেটৰ বিষ ভৰিৰ বিষ বা কেতিয়াবা মানসিক ৰোগ হৈছে হতাশা ডিপ্ৰেশ্যনজনিত প্ৰব্লেম হৈছে এইবিলাক ক্ষেত্ৰত আপুনি সাৱধান হ'ব লাগিব কাৰণ বুধ গ্ৰহটো হৈছে আপোনালোকৰ কাৰণে বুদ্ধিৰ কাৰক বুদ্ধিৰ কাৰকৰ ওপৰত খনিৰ দৃষ্টি আপোনালোকৰ ৰাখি অধিপতিৰ ওপৰত খনিৰ দৃষ্টি পেটৰ স্থানত খেটুৰ স্থিতিৰ কাৰণে তল পেটৰ বিষ কৰিব পাৰে আপোনালোকৰ গেষ্ট্ৰিক ৰিলেটেড প্ৰব্লেম কৰিব পাৰে এনেই আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত ভাল উচ্চ শিক্ষাৰ ক্ষেত্ৰত বৃহস্পতি গ্ৰহটোৰো দৃষ্টি দি আছে চ' এইটো ক্ষেত্ৰত বিশেষ প্ৰব্লেম নাই উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপোনালোকে বিশেষভাৱে ভাল ফলাই পাব পাৰিব আপোনালোকৰ অসুবিধা নাই সাধাৰণ শিক্ষাৰ ঘৰতো ৰবি গ্ৰহটো যেতিয়া আহি যাব মংগলৰ সৈতে যাৰ সৈতে কমিউনিকেশ্যনত থাকে যাৰ সৈতে নিজৰ ভাৱ আদান প্ৰদান কৰে অলপ ভাবি চিন্তি আপোনালোকে কথা পাতিব অন্যথা আপোনালোকৰ সন্মান প্ৰাপ্তিৰ ক্ষেত্ৰতো হানি হব পাৰে বা সন্মানতো হানি হোৱা কোনোবা নহয় কোনোবাই চেষ্টা কৰিব পাৰে এইখিনি সময়ছোৱাত সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত ভালে দেখা গৈছে অলপ অধৰ্য বা সংগ্ৰাগ দৌৰা দৌৰি গৰমা গৰমি এইবিলাক আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত অনিচাকৃত উচ্চ শিক্ষাৰ ক্ষেত্ৰত যদি ভাল এটা ইনষ্টিটিউটত নাম লগাব বিচাৰি আছে সেইটো ক্ষেত্ৰত ভাল উচ্চ শিক্ষাৰ ক্ষেত্ৰত কেৱল আপোনালোকে মন কৰিব যে টাইম টেবুল বনাই পঢ়িব পাৰিলেহে ভাল ৰিজাল্ট কৰিব পাৰিব এতিয়া জানো হওক আপোনালোকৰ ইয়াতে প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ কেতুৰ স্থিতিয়ে এইখিনি সময়ছোৱাত আপোনালোকৰ বিৰক্তি বা বৈৰাগ্যভাৱ আনিব পাৰে যে এনেকুৱা ফিলিং আনিব পাৰে যে মই কি কৰি আছোঁ এনে টাইম পাছ হৈ আছে টাইমৰ ৱেষ্ট হৈ আছে চ' ৰিলেশ্যনশ্বিপটো ভাঙি দিয়াই ভাল বা এৰি দিয়াই ভাল কিছুমান নিগেটিভ ফিলিং এইবিলাক হৈছে কিছুমান বিচ্ছেদাত্মক যিবিলাক ভাৱ এইবিলাক বৰ্তমান সময়ছোৱাত আহিব পাৰে এইখিনি সময়ছোৱাত আপুনি ধৈৰ্য্য ধৰি ৰিলেশ্যন মেইনটেইন কৰিব লাগিব আপোনালোকৰ বিবাহৰ স্থানত ওলাৰ বৃহস্পতি গ্ৰহটোৰ ইয়াৰ পৰা ইয়াতে আপোনালোকৰ বিবাহৰ ক্ষেত্ৰত আপুনি অকলে ডিচিশ্যন লবতো নোৱাৰিব বৰ্তমান সময়ছোৱাত আপোনাৰ জীৱন সংগিনীৰ ফালৰ পৰা ভালেই চাপোৰ্ট পাব পাৰিব ইনকামৰ ক্ষেত্ৰত বা ইচ্ছা ফূৰ্তিৰ ক্ষেত্ৰত ভাল দেখা গৈছে আপুনি নিজৰ জীৱন সংগিনীৰ ফালৰ পৰা পতি বা পত্নীৰ ফালৰ পৰা আপোনালোকে স্বাস্থ্যৰ ক্ষেত্ৰতো চাপোৰ্ট পাব মানে কিবা কাৰণে বেমাৰ হলেও আপোনালোকৰ সেৱা শুশ্ৰূষা কৰিব এইখিনি সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰতো বৃহস্পতি খু ভাল প্ৰভাৱ আছে বৰ্তমান সময়ছোৱাত আপোনালোকৰ নিজৰ লাইফ পাৰ্টনাৰৰ সৈতে ভাল এটা ৰিলেচন মেইনটেইন কৰিব পাৰিব কেৱল নিজৰ ভাৱটো নানিলে হ'ল বাকী প্ৰব্লেম নাই ইয়াতে মই আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত দেখুৱাই দিছো কৰ্মস্থানৰ কৰ্মস্থানৰ পৰা দ্বিতীয়স্থ হৈ আছে এইটো এটা খুব ভাল স্থিতি ইনকামৰ ক্ষেত্ৰত আপোনালোকৰ উচ্চ বিলাসে দেখা দিয়া হব এইখিনি সময়ছোৱাত আপোনালোকৰ উচ্চ বিলাসৰ পম খেদি পেলাই আপুনি বহুত কষ্ট কৰাও দেখা যাব আপোনালোকে উচ্চ বিলাসৰ কাৰণে এইখিনি সময় বেছিকৈ ধন অৰ্জন কৰিব পাৰিব শুক্ৰ গ্ৰহ ভাগ্যৰ স্থানতো শনি গ্ৰহটোৰ স্থিতি আছে ভাগ্যৰ চাপৰ্টো লাভ কৰিবলৈ পাৰিব বৃহস্পতি গ্ৰহটোৰ দৃষ্টি যিহেতু আপোনালোকৰ বুদ্ধি স্থানত আছে আপোনালোকৰ বিবাহৰ স্থানত বা জীৱন সংগীনীৰ স্থানত আছে আৰু পাৰক্ৰমৰ ঘৰত আছে চ' আপোনালোকে পৰাক্ৰম বা কৰ্মস্থানৰ ক্ষেত্ৰত খুবেই ভাল ফল পাব পাৰিব ব্যৱসায়ৰ ক্ষেত্ৰতো কেইটামান ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষভাৱে ভাল আপুনি যদি টকা পইচাৰ কৰবাত যদি সূতাৰ ব্যৱসায় কৰি আছে সেইটো এটা ভাল তৰকাৰী ফল তৰকাৰীৰ ব্যৱসায় এইবিলাক ক্ষেত্ৰত ভাল বা টিউচন বা আপোনালোকৰ কোচিং চেণ্টাৰত যদি কাম কৰি আছে ব্যৱসায় কৰি আছে সেইটো ক্ষেত্ৰতো ভাল আপোনালোকে যদি ৰাজনীতিক বা মনোবিজ্ঞানিক বা মানৱ উন্নয়ন হিচাপে ক'ৰবাত ছাৰ্ভিচ প্ৰভাইড কৰি আছে সেইটো ক্ষেত্ৰতো আপোনালোকৰ কাৰণে ভাল কৰ্ট ৰিলেটেড ক্ষেত্ৰত বিশেষভাৱে যিবিলাক আমাৰ জুডিচিয়েল চাৰ্ভিচ বা ন্যায়াল ন্যায়াধীশ যি ৰিলেটেড যিবিলাক বিভাগ হয় এইবিলাক ক্ষেত্ৰত যদি আপুনি বহি আছে এইখিনি সময়ছোৱাত ভাল ৰিজাল্ট কৰিব পাৰিব আপুনি যদি ফিনেন্স বা একাউণ্টেণ্ট বা আপুনি যদি ইকনমিক্স ৰিলেটেড ক্ষেত্ৰত পঢ়ি আছে আপোনালোকে ভাল ৰিজাল্ট কৰিব পাৰিব